সকলো রাইজক দেখাবৰ কাৰণে চেষ্টা কৰিছো আজি দিনটো এটা খুব সুন্দৰ মানে ভয়ানক মহাপলকে দেখা পাইছে চাই লোক ইয়া দেখা পাইছে ৰহম সাদালি দলবাৰী মহটো হৈ গৈছে আপোনালোকে দেখা পাইছে মই গোটেইখিনি মহাপলকে পিছত দেখাবৰ কাৰণে চেষ্টা কৰিম তাৰপিছত খুব সুন্দৰ চেহেৰা পৰা ধৰি সকলোখিনি আপোনালোকে গম পাইছে মহটো কেনেকুৱা কেনেকুৱা বনি আছে মহটো আপোনালোকে গম পাইছে তো যুঁজখন মই আপোনালোকক নিশ্চয় দেখাম আপোনালোকে যুঁজখন চাব তো মহটোৰ মোচনটো আপোনালোকে চাবচোন কেনেকুৱা ভয়ানক মোচন ধৰি আছে তো সকলোৱে আশীৰ্বাদ কৰিবা যাতে খুব সুন্দৰ খেল এখন দেখা পায় যিহেতু এই মহটোৰ আজি খেল আজি এই মহটোৰ খেল আজি মানে প্ৰথম মানে এই বছৰৰ প্ৰথম খেলখন হ'ব তো এই বছৰ প্ৰথম খেল যিহেতু সকলোৱে আশীৰ্বাদ কৰিব যাতে আজি খুব সুন্দৰ খেল এখন দেখায় তো জানিবৰ কাৰণে চেষ্টা কৰিম ৰহন চাহ খুৰাক ৰম তো এয়া আহিলে বিহু শুভেচ্ছা থাকিলে দেৰিকৈ হ'লেও দেই দেখাই নাপালোঁ তো এয়া আপোনালোকক চিনাকি কৰাইছোঁ ৰহম চাহ খুৰা আৰু তেওঁ পুত্ৰ তো আজি আপোনাৰ অনুভৱ কেনেকুৱা অনুভৱ আৰু কি আনিছোঁ যেতিয়া মোৰটো নহয় ৰাইজৰে মোক হয় ৰাইজে য'ত দিয়ে তো ৰাইজে যদি খেল দেখা পাবনে মই কেনেকৈ যদি মানে ৰাইজে বিচাৰে দৰ্শকে দিব লাগিব হয় তো আপুনি গম পালে ৰহম চাহ খুৰাই কৈছে যদি আজি মানে ৰাইজে বিচাৰে নিশ্চয় খেল দেখা যিটো তো আজি তোমাৰ মনোভাৱ কেনেকুৱা ভাল লাগিছে তো এইবছৰ আপোনাৰ প্ৰথম খেল যিহেতু মুহূৰ্তে বা উলিবাই নাই তো আজি প্ৰথম খেল ভাল হ'ব বুলি আশা কৰিছেনে তো সকলোৱে আশীৰ্বাদ কৰিব আজি ৰহম চাহ খুৰা মহটো যাতে ভাল খেল এখন দেখায় চক ৰাইজৰ সন্মুখে খুব সুন্দৰ মই দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ মহাল ক'ৰ পৰা আনিছে মৰিগাঁও দলবাৰী ন মালিকৰ নাম কি আছিলে মহৰ পেনালী মহাল হৈ গৈছে তো বয়সত সৰুটো এইটো আছিলে ন সিটো তো আপোনালোকক দেখাই দিছোঁ পেনালী খুৰাও আছে লগতে এয়া বহুত দূৰত আছে তেখেত এয়া পেনালী খুৰা তো আৰু এয়া তেখেতৰ ডাঙৰ মহটো আজি জোৰ হ'বনে খুৰা তো খুৰাই কৈ আছে যে ৰাইজে জানিব জোৰ হ'লে নিশ্চয় খেল দেখা পাব তো সকলোৱে আশীৰ্বাদ কৰিব যাতে খুব সুন্দৰকৈ আজি জোৰটো হয় আৰু আপোনালোকক খেলখন দেখাবৰ কাৰণে মই সুবিধা কৰি দিব বয়সত ডাঙৰটো এইটো আৰু সেইটো সৰু হয় মানে এতিয়া বৰ্তমান ছটাত বুলি গম পাই আছিলোঁ বৰ্তমান কিমান মই তাতে এতিয়ালৈকে গম পোৱা নাই সবিশেষ মই ভালকৈ জনাবৰ কাৰণে আপোনালোকক চেষ্টা কৰিম পিছতকৈ আৰু যদি ভাল মই যদি আজি জোৰ হয় মই খেল দেখাবৰ কাৰণেও চেষ্টা কৰিম তো লগ পাম পিছত আপোনালোকক যুঁজখনত এই মহালৰ যদি হয় যুঁজ ধন্যবাদ অঁ মহটো ক'ৰ পৰা আনিছা ভাইটি ক'ৰ পৰা আনিছে ৰন্ধলি মালিকৰ নাম কি ৰঙাই বনিয়া ৰঙাই বনিয়া চক ৰঙাই বনিয়া এইবাৰ জোৰাইছেনে ইয়াক কেইমিনিট লাগিছে 25 মিনিট প্ৰথম হ'ল জিকিলেনে ফাৰ্ষ্ট প্ৰাইজ কি পালা চক গাইজ প্ৰথম পুৰস্কাৰ পাইছিলে মৌখাটীত 10,000 টকা আৰু লগত চাইকেল এখন খুব সুন্দৰ পুৰস্কাৰ পাই আহিছিলে মহালে তো আজি আজি জোৰ হ'বনে জোৰ হ'ব অভ্যালো তো আজি জোৰ হ'লে আপোনালোকক খেল এখন দেখাবৰ কাৰণে চেষ্টা কৰিম ডম্বৰু ধৰণাথ ৰম হৈ গৈছে ডম্বৰু ধৰণাথ হাবি বৰঙাবাৰী মহ যোৱাকালি ফিল্ড চুক্তি মহৰ লগত দিছিলে ইয়াক দেখিয়ে মহটো দৌৰ ল'লে তো আজি এখন খুব সুন্দৰ খেল দেখা পাব আপোনালোকে চাই লওক ইয়াৰ ডম্বৰু ধৰণাথৰ মহ হৈ গৈছে খুব এটা সুন্দৰ মহ আজি আশীৰ্বাদ কৰিব তাতে খুব সুন্দৰ খেল এখন দেখা পায় কেনেকুৱা বনাই আনিছে চক ভয়ানক হৈ আছে ডম্বৰু ধৰণাত হাবি বৰঙাবাৰী মহ হৈ গাইছে চাওক খুব সুন্দৰ মই জুচিলা গাইছে এইডাল সোমাই আছে নেকি নমস্কাৰ অসমবাসীৰ সকলোকে স্বাগতম জনাইছোঁ মই ইয়াৰ ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মিষ্টাৰ ব্লেগে মোৰ লগত আছে মহযুঁজ প্ৰেমী সুনীতা লগতে মহৰ মালিক তিনিটা মহ বৰ্তমান ফিল্ডত লৈছে ন আপোনাৰ কেইটা হৈছে তিনিটা তো আজি তিনিটা মহ লৈছে আৰু এয়া আছে নীলচাগৰ মেলি আপোনালোকে চাই আছে নীলচাগৰ ব্লগ আৰু এইটো মহ আনিছে আনাই মহটো লৈ আহিছোঁ আজি আজি তেখেতক এখন সুন্দৰ যুঁজ দেখুৱাম বুলি আজি লৈ আহিছোঁ ৰজা ভেটিৰ ৰণথলীত চাই থাকিব ভিডিঅ'টো গম পাইছে এয়া মহ লৈ আহিছে এজনৰ তিনিটা আৰু এজনে এটা চাৰিটা টোটেল মহ আৰু বাকী মহ মই দেখাই আছোঁ আপোনালোকক তো ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব বুলি আশা ৰাখিছোঁ লোকেল মানুহ ইয়াৰে মোৰ ভিডিঅ' চাই থাকে মই আজি লগ পাই ভাল লাগিলে তো এনেকৈ চাই থাকিব মৰম লাগে কৈ থাকিব আৰু লগ পাম ঠিক আছে ধন্যবাদ থাকিলে লগ পালে ভাল লাগিলে আকৌ লগ পাম আৰু এজন মানুহ লগ পালোঁ ৰণথলী আদৰ্শ গাঁও ন আদৰ্শ গাঁৱৰে হয় নামটো কি আছিলে মোৰ নাম যি দিগন্ত বৰা দিগন্ত বৰাক লগ পালোঁ ভাল লাগিলে মোৰ ভিডিঅ' চাই ভিডিঅ' চাই বিশেষকৈ মিষ্টাৰ ব্লেক দেখা পাই মানে ভাল লাগিল আৰু মই মোবাইলতে দেখি থাকোঁ মিষ্টাৰ ব্লেক আজি মানে দেখি সঁচাই ভাল লাগিছে আৰু তেওঁ ভিডিঅ'বিলাক চাই বহুত ভাল লাগে
একদম পুরা মানুহৰ সমাগমে আলোচনা চলি আছে ইয়াৰ পিছতেই মানে বাবা আৰু ৰহমচাও খেলখন পৰিব বুলি আশা আছে ৰামদলি তিন নং নম্বৰ আমি বৰঙাবাৰী মহতু আহি ফিল্ডৰ মাজত উপস্থিত হৈ গলি তো ইয়াৰ পিছত আপোনাৰ লগত কৈছে এএম নগাঁও ইটা ভেটা যোনটো আছে তেখেতৰ মহতু দিছে সগে মই ফিল্ডৰ মাজত আহি উপস্থিত হৈ গলি চাই লোক নগাঁৱৰ ৰণথলী কি বৰবা মহতু আপোনাক দেখাইছো কেনেকুৱা ভয়ানক মুচন্তা ধৰিছে সব বেছ এয়া ৰজা ভেটি যুঁজৰ আজি এটা আকৰ্ষণীয় মহ তো আজি দিনটো দেখাইছো চক খুব সুন্দৰ মহ দেখাই পাইছে তো ইয়াৰ যুঁজ কৰিছে তো যুঁজ দেখাবলৈ আপোনালোকক চেষ্টা কৰিম ৰহম চাখৰাৰ লগত যুঁজ কৰিছে তো আজি ভয়ানক খেল এখন হ'ব তো শিৱ বাবা আহিলে নিচেই কাষলৈ তো এতিয়া মোৰ ফিল্ডলৈ সোমাই লৈ যাব তো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম চক কেনেকুৱা হৈ আছে দেখিছে এটা ফিল্ডলৈ সোমাই লৈ যাব গেছ লাহেকৈ তো সোমোৱাই নিয়াৰ লগে লগে যুঁজ হ'ব গাইছ চাওক এখন তয়াই মই যুঁজ হ'ব গাইছ ভয়ানক যুঁজ হ'ব গাইছ মোৰ সৈতে ফিল্ডৰ মাজত লৈ যাব তো দেখাই আছোঁ যুঁজখন চাই থাকক ভিডিঅ'টো তো বাবা মোৰটোৱে চাওক ফিল্ডৰ মাজলৈ সোমোৱাই লৈ গৈ আছে তো এতিয়া ফিল্ডত গৈ আছে আৰু সিফালে ৰখি আছে ৰহম চাখুৰা মহতো তো চাই লওক আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম দেখিছে তো এটা খুব সুন্দৰ খেল আপোনালোকে আপোনালোকে খুব সুন্দৰ দেখা পাব আৰু সিফালৰ পৰা আহি আছে ৰহম চাখুৰা মহতয়া একদম তয়না খুব ভয়ানক যুঁজ এখন হ'বলৈ গৈ আছে গাইছ তো আপোনালোকে দেখা পাইছে মহতো আৰু সিফালৰ পৰা আনিব ৰহম চাখুৰা মহতো চাওক চাওক কেনেকুৱা মুচন ধৰি আছে আপোনালোকে গম পাইছে এটা যুঁজ পৰিব বাবা ভাৰ্চেছ ৰহম চাখুৰা মুচন ধৰি আছে চাওক গাইছ মহতোৱে মই দেখা পাইছে মুচনডাল চাওক আপোনালোকে তো ইফালৰ পৰা ৰহম চাখুৰা মহ আনিছে গাইছ চাওক এইফালৰ পৰা আহিব এতিয়া এইফালৰ পৰা এয়া দেখা পালে নগাঁও ৰণথলী মহটো আৰু এইফালৰ পৰা আনিছে একদম সেৱা ল'লে তাতে চাওক তাতে সেৱা ল'লে ফিল্ডৰ মাজত এয়া ৰহম চাখুৰা মহ আহি উপস্থিত হৈ গ'লে আৰু এইফালে বাবা মহত আপোনালোকে দেখা পাইছে তো এখন খুব সুন্দৰ যুঁজ হ'বলৈ গৈ আছে এতিয়া তয়া মই খেল পৰিব গাই চাওক এয়া ৰহম চাৰ আলী আৰু বাবা মহতো গাইছ ৰহম চাৰ আলী ভাৰ্চেছ বাবা মহতো গাইছ সুন্দৰ এখন যুঁজ হ'বলৈ গৈছে ৰহম চাৰ আলী ভাৰ্চেছ শিৱ বাবা আপোনাক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ ৰহম চাৰ আলী শিৱ বাবা মহৰ যুঁজ এখন দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ সুন্দৰ এখন যুঁজ হ'বলৈ গৈছে ইমান ধুনীয়া খেল এখন খেলালা খবৰ মিলাই তোমাৰ মোক জিকিছে এটা মোক ইমান দূৰত খেদাই থৈ আহিলা তাৰ ওপৰত তুমি কি ক'ব বিচাৰা মনে ভাল খেলিছে পুৰস্কাৰ কেইটা পালে এতিয়ালৈকে পুৰস্কাৰ এটা নিচুকনি পাইছোঁ আৰু আপোনাৰ এটা প্ৰথম পাইছোঁ শুনা পাইছোঁ 20,000 টকা এটা পাইছে বোলে হয় 20,000 নহয় বাৰু শুনা পাইছিলো আৰু ঠিক আছে ভাল লাগিলে অহা বছৰলৈ ৰাইজে ভাল খেল দেখাব বুলি আশা থাকিলে ভাল খেল এখন আপোনাৰ মনত আহিছে নাই চাওক কেইটা সুন্দৰ মই আপোনাক দেখাইছে কেৱল মাত্ৰ দুজন চাওক
Lokal, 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 l
Habib Rongabari Motu, second pro scar by Segas, a public guy. So, second pro scar, yeah. Habib Rongabari Motu, Pale. তো আজি সেকেন্ড পুরস্কার পাইছে কানাই আজি তোমা মোটা সেকেন্ড পালেনে তো আপোনাকে গম পাইছে আজি এয়া আজি জুজখনত এটো সেকেন্ড হইছে ডম্বরুধর নাথৰ মোটো আপোনাকে গম পাইছে তো আজি তোমা মনটো কেনেকুৱা লাগিছে বহুত ভাল লাগিছে আমাৰ শুনা পালে সেকেন্ড পুরস্কার পাই এয়া মৰিগাম আজি নগাঁৱৰ পৰা সেকেন্ড পুরস্কার লৈ গৈ আছে সকলোৱে মোটোক লাইক এটাটা খুব সুন্দৰ কমেন্ট কৰিব বুলি আশা ৰাখিছো চাই লওক মানে